Hey guys and girls, Muna Mankur Sharma, our government job Assam channel to Swagatam. Ahakali DHS Porikar Babe, Moyata Science or Video Loy Sopnokole, Etia Homer Hor Babe, Moyata Hompuno series Monabon Wailo, Tot Happyo Azire Video Tut, Moy Posista Prosno Zuguta Uliesu, Bihekoi Etia and Equad Honor Fourth Grade Porikat. Class 5 or pura etolo jikhon CBSE textbook ase jikhon science or ba bigyanor jikhon paithyaputhi ase he paithyaputhir pura ahe aru ei gutei hini information eta video pura diatu sambhab nohoy aru jehetu samoy nohol gutei eta series banabo gotike mai aji eta video pray 25 ta man prashna jugutai uliaisu etia enekua dhoronor prashna fourth grade or porikha purat pray ahi thake aru jehetu eketa swasthya bibhagor ba medical or post hoy aru hehe moi chikitsa bigyan ba jibo bigyanor besiko prashna ei video tut hangurisu এতিয়া চাওক এয়া মই এমএছ ৱৰ্ডত প্ৰশ্নবোৰ আপোনালোকৰ বাবে টাইপিং কৰি উলিয়াইছো এতিয়া মই এই প্ৰশ্নবোৰ জাস্ট আপোনালোকক পঢ়ি যাম আৰু বুজাই দিম এতিয়া এটো নকওঁ যে এই 25 টা প্ৰশ্নৰ পৰাই কমন আহিব কিয়নো এতিয়া যথেষ্টখিনি প্ৰশ্ন থাকে এতিয়া ক্লাছ 5ৰ পৰা এটৰ কি টেক্সটবুক কেইখনত আৰু যদিহে এটা সম্পূৰ্ণ সিৰিজ বনাব পৰা গ'ল হেতেন তেনেহলে মই প্ৰতিটো ভিডিঅতে 25 টাকৈ অন্তত 10 টামান ভিডিঅত 250 টামান প্ৰশ্ন দিলে তাৰ পৰা অহাৰ যথেষ্টখিনি চান্স চান্স থাকে এতিয়া তথাপিও আপোনালোকে ভালদৰে প্ৰিপাৰেশ্যন কৰিব আৰু সেই প্ৰিপাৰেশ্যনৰ উপৰিও আপোনালোকে যাতে কিছু এক্সট্ৰাকৈ চাই যাব পাৰে আৰু সেইটোৰ কাৰণে আপোনালোকক মই যাতে অলপ হ'লেও সহায় কৰিব পাৰোঁ সেইটো এটা প্ৰয়াস কৰিছোঁ আৰু আপোনালোকৰ যদিহে এই গোটেইখন টেক্সটবুক নাই তেনেহলে এইখন যিখন আছে লুচেণ্ট জিকে লুচেণ্ট জিকেখনত এই গোটেইখিনি আছে ডাটা আপোনালোকে যদিহে বিচাৰে তেনেহলে কিতাপখন চাই ল'ব পাৰে আৰু লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ তেনেহলে আহক এতিয়া এই ভিডিঅ'টোলৈ চাওঁ এতিয়া প্ৰথম প্ৰশ্নটোলৈ চাইছোঁ হোৱাট ইজ দ্য ব্ৰাঞ্চ অফ চায়েন্স কল্ড ইন হুইচ অল লিভিং বিংছ আৰ ষ্টাডিড এতিয়া গোটেই জীৱ জগতৰ বিষয়ে যিটো ষ্টাডি কৰা যায় সেই ব্ৰাঞ্চটো কি কোৱা যায় বা সেই বিজ্ঞানটো কি কোৱা যায় আৰু সেইটোক আমি বায়'লজি বুলি কওঁ এতিয়া মই ইয়াতে মাৰ্কিং কৰি নাযাওঁ আৰু সেইটো কাৰণে মই এনচাৰটো তলত লিখি দিছোঁ আৰু মাৰ্কিং কৰি থাকিবলৈ হ'লে যথেষ্টখিনি টাইম লাগে এডিটিঙত এতিয়া গতিকে আপোনালোকে চাই যাব আৰু প্ৰশ্নখিনি ইংৰাজীত আছে কিন্তু এতিয়া পৰীক্ষাত আহিব তেনেহ'লে দুয়োটা ভাষাতে থাকিব আৰু আপুনি যদিহে অসমীয়া মাধ্যমৰ ছাত্ৰ হয় তেনেহ'লে একো চিন্তা কৰিব নালাগে মই অসমীয়াত অনুবাদ কৰি দি যাম আৰু তেনেহ'লে আপুনি বুজি পাই যাব এতিয়া এনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিলে এতিয়া DHS FW পৰীক্ষাত আহিছিলে এতিয়া হোৱাট ইজ দ্য ব্ৰাঞ্চ অফ চায়েন্স কল্ড ইন হুইচ এনিমেল আৰ ষ্টাডিড এতিয়া গোটেই জীৱ জগতৰ বিষয়ে যেতিয়া ষ্টাডি কৰোঁ সেইটোক বায়'লজি বুলি কোৱা যায় বা জীৱবিজ্ঞান বুলি কোৱা যায় এতিয়া জীৱ জগতক আকৌ দুটা ভাগত ভাগ কৰা যায় প্ৰাণী আৰু উদ্ভিদ আৰু সেয়েহে বায়'লজিকতো আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ জীৱবিজ্ঞান আৰু উদ্ভিদ বিজ্ঞান আৰু জীৱবিজ্ঞানটো জুলজি বুলি কোৱা যায় আৰু উদ্ভিদ বিজ্ঞানটো বুটানী বুলি কোৱা যায় গতিকে সেই দুটা ইনফৰ্মেশ্যন মনত ৰাখিব এতিয়া তিনি নম্বৰ প্ৰশ্নটো চাওক সেইটো উদ্ভিদ বিজ্ঞান হ'ব বা বুটানী হ'ব শুদ্ধ উত্তৰ তাৰপিছৰ প্ৰশ্ন হোৱাট ইজ দ্য ব্ৰাঞ্চ অফ মেডিকেল চায়েন্স কল্ড ইন হুইচ স্কিন ইজ ষ্টাডিড এতিয়া চিকিৎসা বিজ্ঞানৰ যিটো ব্ৰাঞ্চত ছালৰ সম্পৰ্কীয় ৰোগবোৰ ষ্টাডি কৰা যায় সেই ব্ৰাঞ্চটো কি কোৱা যায় বাৰু সেইটোক কি কোৱা যায় ডাৰ্মাটলজি বুলি কোৱা যায় এতিয়া এনেকুৱা ধৰণৰ প্ৰশ্ন যিহেতু মেডিকেলৰ এক্সাম হয় বা হেল্থৰ এক্সাম হয় গতিকে আহিব পাৰে গতিকে এইকেইটা ভালদৰে মন কৰিব তাৰপিছৰ প্ৰশ্ন হোৱাট ইজ দ্য ব্ৰাঞ্চ অফ মেডিকেল চায়েন্স কল ইন হুইচ হাৰ্ট ইজ ষ্টাডিড এতিয়া মেডিকেল চায়েন্স বা চিকিৎসা বিজ্ঞানৰ যিটো ডিপাৰ্টমেণ্টত হাৰ্টৰ ওপৰত ষ্টাডি কৰা যায় এতিয়া হাৰ্ট মানে হৈছে বিভিন্ন হৃদৰোগবোৰ এতিয়া হৃদৰোগবোৰৰ বিষয়ে যেতিয়া ষ্টাডি কৰা যায় সেইটো কি কোৱা যায় সেইটো কাৰ্ডিঅ'লজি বুলি কোৱা যায় তাৰপিছৰ ছয় নম্বৰ প্ৰশ্ন যিটো চায়েন্সৰ ব্ৰাঞ্চত যিটো চৰাই চিৰিকটিৰ ওপৰত ষ্টাডি কৰা যায় বা অধ্যয়ন কৰা যায় সেইটোক কি কোৱা যায় সেইটোক অৰ্নিথলজি বুলি কোৱা যায় এতিয়া এইটোও আহিছে আগতে এতিয়া এনেকুৱা ধৰণৰ পৰীক্ষাত আহিয়ে থাকে আৰু তাৰপিছৰ প্ৰশ্ন হৈছে চাইণ্টিফিক নেম অফ মেন এতিয়া মানুহৰ যিটো চাইণ্টিফিক নেম বা যিটো বৈজ্ঞানিক নাম সেই বৈজ্ঞানিক নামটো কি বাৰু যিটো অপশ্যন নম্বৰ এ আছে হোমো ছেপিয়েন্স সেইটো হ'ব মানুহৰ বৈজ্ঞানিক নাম এতিয়া যিটো বি আছে মেনজিফেৰা ইণ্ডিকা সেইটো জানে সেইটো আমৰ বৈজ্ঞানিক নাম আৰু যিটো চি আছে সেইটো হৈছে মেকুৰীৰ বৈজ্ঞানিক নাম কুৱেশ্যন নম্বৰ এইট হু ইজ কল্ড ফাদাৰ অফ বেক্টেৰিঅ'লজি এতিয়া বেক্টেৰিঅ'লজিৰ জনক বুলি কাক জনা যায় আৰু নতুবা প্ৰশ্নটো এনেদৰে আহিব পাৰে যে বেক্টেৰিয়া কোনে আৱিষ্কাৰ কৰিছিলে আৰু বেক্টেৰিয়া লিভেনহুকে আৱিষ্কাৰ কৰিছিলে এণ্টনি ভান লিভেনহুক যিটো অপশ্যন নম্বৰ এ আছে সেইটো হ'ব শুদ্ধ উত্তৰ ন নম্বৰ প্ৰশ্ন হোৱাট ইজ দ্য বিগেষ্ট চেল এতিয়া আটাইতকৈ ডাঙৰ কোষটো কি বাৰু আৰু সেইটো হৈছে অষ্ট্ৰিছৰ যিটো কণী সেইটো হৈছে পৃথিৱীৰ আটাইতকৈ বৃহত্তম কোষ দহ নম্বৰ প্ৰশ্ন হুইচ ডিজিজ ইজ কজ বাই দ্য ডেফিচিয়েঞ্চি অফ ভিটামিন এ অৰ ৰেটিনল এতিয়া ভিটামিন এৰ অভাৱত হোৱা বেমাৰবিধৰ নাম বা ৰোগবিধৰ নাম এতিয়া এটা কথা মন কৰিব এতিয়া ভিটামিন এক আকৌ ৰেটিনল বুলিও কোৱা যায় এতিয়া কেতিয়াবা ৰেটিনল বুলিও আহিব পাৰে আৰু নতুবা এইটো আহিব পাৰে যে ৰেটিনল কাক কোৱা যায় এতিয়া অপশ্যন থাকিব পাৰে ভিটামিন এ ভিটামিন বি ভিটামিন ডি ভিটামিন কে তেনেকুৱা ধৰণৰ এই দুয়োটা নামেই মনত ৰাখিব গতিকে এতিয়া ভিটামিন এৰ অভাৱত হ'ব পৰা ৰোগবিধ হৈছে নাইট ব্লাইণ্ডনেছ বা যিটো কুকুৰি কণা বুলি কোৱা যায় অপশ্যন নম্বৰ এ সেইটো হ'ব শুদ্ধ উত্তৰ তাৰপিছতে কুৱেশ্যন নম্বৰ ইলেভেন হুইচ ডিজিজ ইজ কজড বাই দ্য ডেফিচিয়েঞ্চি অফ ভিটামিন বি ওৱান অৰ থায়ামিন এতিয়া ভিটামিন বি ওৱান
নতুবা থায়ামিনৰ অভাৱত হোৱা ৰোগবিধৰ নাম, এইটো যিটো অপশ্যন নম্বৰ বি আছে বেৰিবেৰি, সেইটো হ'ব পাৰে। এতিয়া ইয়াতে বাকী যিবোৰ অপশ্যন আছে, অপশ্যন এ আছিলে কি আছে, নাইট ব্লাইণ্ডনেছ আছে, নাইট ব্লাইণ্ডনেছ মানে কুকুৰি গণা, সেইটো অলপ আগতে পাইছোঁ ভিটামিন এৰ অভাৱত হয়। অপশ্যন নম্বৰ বিটো বেৰিবেৰি, সেইটো ক'লোৱেই এইমাত্ৰ, বি ওৱান বা যিটো থায়ামিন বুলি কোৱা যায় সেই ভিটামিনটোৰ অভাৱত হোৱা বেমাৰ। আৰু অপশ্যন যিটো চি আছে ৰিকেটছ, সেই ৰিকেটছটোৰ বিষয়ে অলপ পিছতেই পাম আমি, আৰু বাকীকেইটাও পাম। এইকেইটা মনত ৰাখিব লাগে, এইকেইটা যথেষ্টখিনি কমন ৰোগ হয় ভিটামিনৰ অভাৱত হোৱা। আৰু বাৰু তাৰপিছৰ প্ৰশ্নটো চাইছোঁ, কুৱেশ্যন নম্বৰ 12, হুইচ ডিজিজ ইজ কজ বাই দ্য ডেফিচিয়েঞ্চি অফ ফলিক এচিড অৰ ভিটামিন বি 11। এতিয়া ফলিক এচিড বা ভিটামিন বি 11, এই মনত ৰাখিব, ফলিক এচিডটো ভিটামিন বি 11 বুলি কোৱা যায়, সেইটোৰ অভাৱত হ'ব পৰা ৰোগবিধৰ নাম, আৰু সেইটো হৈছে যিটো অপশ্যন নম্বৰ ই আছে, এনিমিয়া। এনিমিয়া হৈছে ৰক্তহীনতা, আৰু এইটো হ'ব পাৰে। কুৱেশ্যন নম্বৰ 13, হুইচ ডিজিজ ইজ কজ বাই দ্য ডেফিচিয়েঞ্চি অফ ভিটামিন চি অৰ এস্কৰ্বিক এচিড। এতিয়া ভিটামিন চি নতুবা এস্কৰ্বিক এচিডৰ অভাৱত হ'ব পৰা ৰোগবিধ হৈছে যিটো অপশ্যন নম্বৰ ডি আছে, স্কাৰ্ভি, আৰু সেই স্কাৰ্ভিটো হ'ব পাৰে। এতিয়া ভিটামিন চি বিভিন্ন টেঙা ফলবোৰত থাকে, আৰু সেইটোৰ বিষয়ে মই প্ৰশ্ন অলপ পিছত আলোচনা কৰিম বাৰু। এতিয়া ভিটামিন ডি নতুবা যিটো কেলচিফেৰল বুলিও কোৱা যায়, সেইটোৰ অভাৱত হ'ব পৰা ৰোগবিধৰ নাম, সেইটো যিটো অপশ্যন নম্বৰ চি আছে, ৰিকেটছ, সেই ৰিকেটছ বুলি বেমাৰবিধ হ'ব পাৰে। এতিয়া ভিটামিন ডিৰ অভাৱত জেনেৰেলি কি হয়, এতিয়া আমাৰ যিবোৰ হাড় আছে সেই হাড়বোৰ ঠুনুকা হৈ যায়, আৰু ৰিকেটছ যিটো বেমাৰ, সেই বেমাৰত আপোনাৰ হাড়বোৰ একেবাৰে পাতল হৈ যাব, দেহৰ হাড়বোৰ, আৰু বেকা হ'বলৈ ধৰে আৰু সহজতে ভাঙি যায়, তেনেকুৱা ধৰণৰ প্ৰব্লেম হয়। গতিকে অপশ্যন নম্বৰ চি যিটো ৰিকেটছ আছে, সেইটো মন কৰিব। তাৰপিছৰ প্ৰশ্ন, হুৱেৰ টু গেট ভিটামিন কে। এতিয়া ভিটামিন কে ক'ত পোৱা যায়, এতিয়া ইয়াতে মই অপশ্যনবোৰ দিয়া নাই, কিন্তু যিকেইটা খাদ্যত থাকিব পাৰে সেই গোটেইখিনি দি দিছোঁ মই, কিয়নো যিকেইটা অপশ্যন থাকিব সেই অপশ্যনকেইটাত ইয়াৰে যিকোনো এটা থাকিব পাৰে। এতিয়া ভিটামিন কে যদি আপুনি পাবলৈ হয়, তেনেহ'লে কি খাব লাগিব, টমেটো, চয়াবিন অইল আৰু গ্ৰীণ ভেজিটেবল। টমেটো মানে হৈছে কি, বিলাহী, চয়াবিনৰ তেল আৰু বিভিন্ন সেউজীয়া শাক পাচলি থাকে। তাৰপিছৰ প্ৰশ্ন, হুৱেৰ টু গেট ভিটামিন এ। এতিয়া ভিটামিন এ ক'ত পাব, আৰু উত্তৰ হৈছে কেৰট বা গাজৰ থাকে, বিভিন্ন ধৰণৰ সেউজীয়া শাক পাচলিত থাকে, গাখীৰত থাকে, কণীত থাকে আৰু কড লিভাৰ অইলত থাকে। কুৱেশ্যন নম্বৰ 17, হুৱেৰ টু গেট ভিটামিন চি। এই ভিটামিন চি ক'ৰ পৰা পোৱা যায়, এতিয়া ভিটামিন চি লেমন বা নেমু টেঙাত থাকে, অৰেঞ্জ বা যিটো কমলা টেঙা বুলি কোৱা যায় সেই কমলা টেঙাত থাকে, টমেটো বা বিলাহী থাকে, চিলি বা জলকীয়া থাকে, আৰু স্প্ৰাউটেড গ্ৰেইনছ। স্প্ৰাউটেড গ্ৰেইন মানে হৈছে গজালি মেলা যিবোৰ শস্য থাকে বা গজালি মেলা যিবোৰ মাহজাতীয় খাদ্যবোৰ থাকে। কুৱেশ্যন নম্বৰ 18, হুৱেৰ টু গেট ফলিক এচিড। এতিয়া ফলিক এচিড ক'ত পোৱা যায়, ফলিক এচিড লিভাৰত থাকে আৰু কণীত থাকে, গতিকে যদি ৰক্তহীনতা হয় তেনেহ'লে এইবোৰ নিশ্চয়কৈ খাব। কুৱেশ্যন নম্বৰ 19, হুৱেৰ টু গেট ভিটামিন ডি। ভিটামিন ডি ক'ৰ পৰা পোৱা যায়, আৰু এনচাৰ আৰু উত্তৰ হ'ব গাখীৰত থাকে, কণীত থাকে আৰু মাছৰ লিভাৰৰ যিটো তেল তাতে থাকিব পাৰে। আৰু এটা কথা মন কৰিব, এই ভিটামিন যিটো ডি সেইটো সূৰ্যৰ পোহৰৰ পৰা পোৱা যায়, গতিকে যদিহে আপুনি ৰাতিপুৱা অকণমান ৰ'দ পুৱায় তেনেহ'লে আপুনি সূৰ্যৰ পোহৰৰ পৰাও পাব পাৰে। কুৱেশ্যন নম্বৰ 20, মেলেৰিয়া কজ বাই, এতিয়া মেলেৰিয়া কিহৰ পৰা হয় বাৰু, এতিয়া প্লাজমডিয়াম বুলি এটা প্ৰটজোৱা আছে, সেই প্ৰটজোৱাটোৰ পৰা হয়, আৰু সেই প্ৰটজোৱাটো আকৌ কঢ়িয়াই, কোনে কঢ়িয়াই, যিটো মাইকী এন'ফিলিছ মহ আছে সেই মাইকী এন'ফিলিছ মহে কঢ়িয়াই। কুৱেশ্যন নম্বৰ 21, হু ইনভেণ্টেড বেক্টেৰিয়া অফ টিবি অৰ কলেৰা। এতিয়া টিবি মানে হৈছে টিউবাৰকুলোছিছ বা যিটো যক্ষ্মা বুলি কোৱা যায় অসমীয়াত, আৰু কলেৰাটো জানেই, এই কলেৰা আৰু টিউবাৰকুলোছিছৰ বেক্টেৰিয়াটো কোনে আৱিষ্কাৰ কৰিছিলে বাৰু, আৰু তেওঁ হৈছে ৰবাৰ্ট কোচ। এতিয়া মনত ৰাখিব, ইয়াতে এতিয়া মনত ৰাখিব এনেকুৱা ধৰণৰ প্ৰশ্ন আহে, এতিয়া ইয়াৰ আগতে যিটো DHS FWৰ বাবে ইণ্টাৰভিউ হৈছিলে তাতে কি আহিছিলে, এইটো আহিছিলে হু ইনভেণ্টেড পেনিচিলিন আহিছিলে, আৰু পেনিচিলিন কোনে আৱিষ্কাৰ কৰিছিলে, আলেকজেণ্ডাৰ ফ্লামিং আৱিষ্কাৰ কৰিছিলে। কুৱেশ্যন নম্বৰ 23, হু ইনভেণ্টেড মাইক্ৰ'বায়'লজি। মাইক্ৰ'বায়'লজি কোনে আৱিষ্কাৰ কৰিছিলে, আৰু তেওঁ হৈছে লুই পেষ্টৰ। কুৱেশ্যন নম্বৰ 24, হু ইনভেণ্টেড ইনচুলিন। ইনচুলিন কোনে আৱিষ্কাৰ কৰিছিলে, আৰু তেওঁ হৈছে পেইণ্টিং। মন কৰিব, এইকেইটা যথেষ্ট দৰকাৰী, কোনটো কোনে আৱিষ্কাৰ কৰিছিলে, এতিয়া এইখিনি যথেষ্টখিনি যুগান্তকাৰী আৱিষ্কাৰ হয়। আৰু তাৰপিছৰ যিটো অন্তিম প্ৰশ্ন আজিৰ, সেইটোলৈ আহিছোঁ, সেইটো হৈছে ইভলিউশ্যন ৱাজ ডিছক'ভাৰ্ড বাই। এতিয়া ইভলিউশ্যন মানে হৈছে বিৱৰ্তনবাদ। এতিয়া আজিৰ এই জীৱ জগতখন কেনেকৈ আহিলে, কেনেকৈ এটা কোষৰ জীৱৰ পৰা লাহে লাহে বিৱৰ্তন হৈ বহুকোষী জীৱবোৰ আহিলে, আৰু সেইবোৰো লাহে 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 বিৱৰ্তন হৈ আজিৰ দৰে যথেষ্টখিনি জীৱ জন্তুৰ পৰা মানুহৰ পৰা সকলোবোৰ আহিলে, এই বিৱৰ্তনবাদটো কোনে আৱিষ্কাৰ কৰিছিলে,
তেওঁ হৈছে চাৰ্লছ ডাৰউইন। গতিকে যিটো অপশ্যন নম্বৰ ডি আছে সেই ডিটো হ'ব শুদ্ধ উত্তৰ। গতিকে মই আপোনালোকক এই 25টা প্ৰশ্ন আগবঢ়ালোঁ। এতিয়া যথেষ্ট ব্যস্ততাৰ বাবে গোটেই এটা ছিৰিজ বনাব পৰা নগ'ল, কিন্তু আপোনালোকে এইকেইটা প্ৰশ্ন আপোনালোকৰ যিখিনি প্ৰিপাৰেশ্যন সেই প্ৰিপাৰেশ্যনৰ উপৰিও চাই যাব আৰু তেনেহ'লে ইয়াৰ পৰা আহি যাবও পাৰে। কিন্তু মই গেৰাণ্টি নিদিওঁ যে ইয়াৰ পৰা কমন আহিব, কিন্তু যদিহে এটা ফুল ছিৰিজ বনালোহেঁতেন তেনেহ'লে ক'ব পৰা গ'ল হয় যে তাৰ পৰা কিছু সংখ্যক কমন আহিব। এতিয়া ভালদৰে প্ৰিপাৰেশ্যন কৰিব, কালিলৈ যিহেতু পৰীক্ষা আছে। আৰু যদিহে আপোনালোকৰ চি বি এছ ই টেক্সটবুক কেইখন আছে বা পাঠ্যপুথিকেইখন আছে, সেই পাঠ্যপুথিকেইখন এবাৰ ভালদৰে চাব আৰু স্পেচিয়েলি বায়'লজিৰ প্ৰশ্ন আহিব পাৰে, যথেষ্টখিনি চাই যাব। So guys and girls, আজিলৈ ইমানেই। পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম। লাভ ইউ অল, বাই বাই।